প্ৰথমে হুংকাৰ আৰু তাৰ পিছত হাতে কামে লাগি গৈছে হামাস। আকৌ নৰমেত সংঘটিত কৰাৰ হুংকাৰ প্ৰদান কৰিছিল হামাসে ইজৰাইলত, আৰু সেই অনুসৰি এই হুংকাৰ দিয়াৰ লগে লগে পুনৰ আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিছে হামাসে। আক্ৰমণ পুনৰ আৰম্ভ কৰিছে হামাসে ইজৰাইলত। আমি আপোনাক জনাইছিলো কেনেদৰে হামাসে শিকনি দিয়াৰ বাবে হুংকাৰ প্ৰদান কৰিছিল ইজৰাইলক, আৰু এই হুংকাৰ দিয়াৰ লগে লগেই এতিয়া আক্ৰমণ আৰম্ভ কৰিছে ইজৰাইলত পুনৰবাৰ হামাসে। কেনেদৰে এই আক্ৰমণ সংঘটিত হৈছে হামাসৰ মুখপাত্ৰ গাজী হামাদে উল্লেখ কৰিছে যে ইজৰাইলক এইবাৰ ৰেহাই দিয়া নহ'ব, ইজৰাইলে এইবাৰ হাত সাৰিব নোৱাৰিব। যোৱা 7 অক্টোবৰত যি নৰম মেদ পাতিছিল হামাসে ইজৰাইলত, সেই ঘটনাৰ পুনৰাবৃত্তি হ'ব। এবাৰ দুবাৰ নহয়, বহুবাৰ এই নৰমেদ যজ্ঞ পতা হ'ব ইজৰাইলত। এই হুংকাৰ আকৌ এবাৰ প্ৰদান কৰিছে হামাসৰ মুখপাত্ৰ গাজী হামাদে। যি সময়ত গাজা ষ্ট্ৰীপ জনশূন্য কৰাৰ পণ লৈ ইজৰাইলে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰাখিছে, আৰু এইবাৰ ইজৰাইলক প্ৰত্যুত্তৰ দিবলৈ মাৰ বান্ধি থিয় হৈছে হামাস। কালিৰে পৰা এই খবৰ আমি আপোনাক জনাই আহিছোঁ, আৰু ইতিমধ্যেই ইজৰাইলৰ এখন যুদ্ধ যান ধ্বংস কৰিছে হামাস সন্ত্ৰাসবাদীয়ে। গাজা ষ্ট্ৰীপত স্থলপথেৰে প্ৰৱেশ কৰা স্থল সেনাবাহিনীৰ ওপৰতো আক্ৰমণ অব্যাহত ৰাখিছে, আৰু গাজী হামাদ যিগৰাকী মুখপাত্ৰ হামাসৰ, এইগৰাকী হামাসৰ মুখপাত্ৰ গাজী হামাদে উল্লেখ কৰিছে যে বিশেষ এটা অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হোৱা নাই পদাতিক বাহিনীয়ে। ইজৰাইলৰ পদাতিক বাহিনীয়ে গাজা ষ্ট্ৰীপত বিশেষ এটা সফলতা লাভ কৰিব পৰা নাই বুলিও দাবী কৰিছে। টেংক বিধ্বংসী ক্ষেপণাস্ত্ৰৰে ধ্বংস কৰা হৈছে ইজৰাইলৰ যুদ্ধযান। নামেৰ নামৰ যুদ্ধযানখন ধ্বংস কৰিছে হামাসে, এই দাবী ইতিমধ্যে হামাসে প্ৰকাশ কৰিছে, যি আক্ৰমণত ইজৰাইলৰ 11জনকৈ সৈনিকৰ মৃত্যু হোৱাৰ কথাও সদৰি কৰা হৈছে। ইয়াৰ পূৰ্বৰ আক্ৰমণত 15জনকৈ সেনাৰ মৃত্যু হৈছিল ইজৰাইলৰ। আৰু নামেৰ নামৰ যুদ্ধযানখন ধ্বংস কৰাত ইজৰাইলৰ 11গৰাকী সৈনিকৰ মৃত্যু হোৱাৰ কথা সদৰি কৰিছে হামাসে। পুনৰ জনাইছোঁ, টেংক বিধ্বংসী ক্ষেপণাস্ত্ৰৰে এই আক্ৰমণ অব্যাহত ৰাখিছে এতিয়া হামাসে ইজৰাইলৰ বিৰুদ্ধে। এফালে আকাশ মাৰ্গেৰে যিদৰে অভিযান অব্যাহত ৰাখিছে গাজা ষ্ট্ৰীপত ইজৰাইলে, আৰু ঠিক তেনেদৰে এতিয়া ইজৰাইলক প্ৰত্যুত্তৰ দিয়াৰ বাবে সাজু হৈছে হামাস। প্ৰথমে যুদ্ধবিৰতি ঘোষণা কৰিছিল হামাসে, কিন্তু এই ক্ষেত্ৰত কোনোধৰণৰ সঁহাৰি নিদিলে ইজৰাইলে। বৰং ইজৰাইলে দুগুণ আক্ৰমণাত্মক ৰূপত আক্ৰমণ অব্যাহত ৰাখিলে, আৰু তেনে সময়তে এইবাৰ হামাসো বহি নাথাকো বুলি বাৰে বাৰে সকীয়াই দিছে, আৰু ইতিমধ্যে আক্ৰমণ আৰম্ভ কৰিছে। শেহতীয়াকৈ গাজা ষ্ট্ৰীপৰ বৃহৎ শৰণাৰ্থী শিবিৰ জাবেলিয়া শৰণাৰ্থী শিবিৰত ইজৰাইলে কৰা আক্ৰমণৰ পিছতে পৰিস্থিতি ক্ৰমাৎ জটিল হৈ উঠা পৰিলক্ষিত হৈছে। যি জাবেলিয়া শিবিৰত প্ৰায় 1,16,000 শৰণাৰ্থী আশ্ৰয় গ্ৰহণ কৰি আছিল, যি আক্ৰমণত প্ৰায় 195গৰাকী লোকৰ মৃত্যু হৈছে, আৰু যাক লৈ এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ধিক্কাৰ গৰিহণা দি থকা হৈছে ইজৰাইলক। বিশেষকৈ ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ কাৰ্যালয়ৰ ফালৰ পৰাও এই ঘটনাক যুদ্ধ অপৰাধ বুলি অভিহিত কৰিছে আৰু কটু সমালোচনা কৰিছে ইজৰাইলক। তাৰ পৰিৱৰ্তে ইজৰাইলে কৈছে যে ইজৰাইলৰ লক্ষ্য শৰণাৰ্থী শিবিৰ নাছিল, ইজৰাইলৰ লক্ষ্য আছিল টেংক বিধ্বংসী ক্ষেপণাস্ত্ৰৰ কামাণ্ডাৰ মহম্মদ আছাৰক হত্যা কৰাৰ সেই পৰিকল্পনা কৰিছিল, আৰু যাৰ বাবে সেই আক্ৰমণ সংঘটিত কৰিছিল, যি আক্ৰমণত নিৰীহ 195 লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল, আৰু যাৰ বাবে ইতিমধ্যে কেইবাখনো দেশে ইজৰাইলৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেদ কৰা পৰিলক্ষিত হৈছিল। বিশেষকৈ বলিভিয়াই কূটনৈতিক সকলো সম্পৰ্ক ছেদ কৰাৰ কথা বা সিদ্ধান্তৰ কথা সদৰি কৰিছে, আৰু শেহতীয়াকৈ জৰ্ডানেও, ইজৰাইলৰ মিত্ৰ জৰ্ডানেও ইতিমধ্যে ইজৰাইলৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেদ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত। আনহাতে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ সংস্থাই আশ্চৰ্য প্ৰকাশ কৰিছে যে এনেকুৱা এটা নৰসংহাৰক কাণ্ড ইজৰাইলে সংঘটিত কৰিছে, কিন্তু তাৰ পিছতো কিয় নীৰৱ হৈ আছে সমগ্ৰ বিশ্ব। এই কাণ্ডত যথেষ্ট আশ্চৰ্য প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ সংস্থাই। ইফালে পেলেষ্টাইনৰ হামাস প্ৰশাসনৰ স্বাস্থ্য মন্ত্ৰণালয়ে সদৰি কৰিছে যে এই পৰ্যন্ত গাজা ষ্ট্ৰীপত ইজৰাইলৰ আক্ৰমণত প্ৰায় 9,061জনে প্ৰাণ হেৰুৱাইছে, ইয়াৰে
3,760 শিশু বুলিও উল্লেখ কৰা হৈছে। গতিকে এই বদ্ধ ভূমিৰ যি অবৰ্ণনীয় দৃশ্য, এই অবৰ্ণনীয় দৃশ্য বৰ্তমানে অব্যাহত আছে আৰু তাৰ মাজতে 8,000 পেলেষ্টাইনী নাগৰিকে গাজা ষ্ট্ৰীপ ত্যাগ কৰা পৰিলক্ষিত হৈছে। কালিৰ দিনটোত 8,000 পেলেষ্টাইনী লোকে গাজা ষ্ট্ৰীপৰ পৰা ইজিপ্তত প্ৰৱেশ কৰাৰ তথ্যও ইতিমধ্যে জানিব পৰা হৈছে। গতিকে যুদ্ধই এতিয়া এনেদৰে ক্ৰমাৎ ভয়াবহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। এফালে হামাছে পুনৰবাৰ মূৰ দাঙি থিয় হৈছে আক্ৰমণ কৰিবলৈ ইজৰাইলক। কোনোপধ্যেই এই যুঁজ এতিয়া যে নাথামে সেই কথা বাৰে বাৰে দুই পক্ষৰ পৰাই এই ইংগিত বাৰে বাৰে প্ৰদান কৰা হৈছে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে হামাছৰ ওচৰত কেতিয়াও শিৰ নত নকৰে ইজৰাইলে। লগতে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে যে হামাছে 7 অক্টোবৰত যি কাণ্ড সংঘটিত কৰিলে এই কাণ্ডৰ কিয় কোনেও গৰিহণা দিয়া নাই সেই বিষয়টোতো তেওঁ আশ্চৰ্য প্ৰকাশ কৰিছে। লগতে হামাছে বন্দী কৰি ৰখা ইজৰাইলৰ সেই পণবন্দী 240 লোকক কিয় মুকলি কৰি দিবলৈ বিশ্বই দাবী উত্থাপন কৰে আৰু বিশ্বৰ বিভিন্ন সংগঠন বিভিন্ন সংস্থাসমূহে কিয় দাবী জনোৱা নাই সেই কথাও তেওঁ আশ্চৰ্য প্ৰকাশ কৰিছে। মুঠৰ ওপৰত এতিয়া এই যুদ্ধই ভয়াবহ ৰূপ ধাৰণ কৰিছে। 28 দিনত ভৰি দিলে এই যুদ্ধই। যেতিয়া ইজৰাইলে নিজৰ স্থিতি প্ৰকাশ কৰিছে যে এই যুঁজ কেতিয়াও পিছুৱাই নাহে, শিৰ কেতিয়াও নত নকৰে হামাছৰ সন্মুখত ইজৰাইলে, আৰু তেনে সময়তে এতিয়া হামাছৰ মুখপাত্ৰ গাজী হামাদে যি সকিয়নি প্ৰদান কৰিছে যে এই যুদ্ধ আৰু অধিক ভয়ংকৰ হ'ব, নৰমেট পুনৰ সংঘটিত কৰা হ'ব, কেৱল 7 অক্টোবৰে নহয় সেই 7 অক্টোবৰৰ দৰে বহু নৰমেট সংঘটিত হ'ব এতিয়া ইজৰাইলত, আৰু যাৰ বাবে ইজৰাইলক সাজু হৈ থাকিবলৈ ইতিমধ্যে সকিয়াই দিছে হামাছৰ মুখপাত্ৰগৰাকীয়ে। আৰু তাৰ মাজতে আমি জনাইছোঁ যে ইজৰাইল এই ইহুদী দেশখন ইছলামিক দেশ আৰু আৰৱ দেশসমূহৰ বাবে এক প্ৰত্যাহ্বান বুলিও কৈছে। গতিকে ইজৰাইলক নিশেষ কৰিব লাগিব বুলিও সকিয়নি প্ৰদান কৰিছে হামাছে। এই শিকনি দিয়াৰ পণ লৈ এতিয়া হামাছেও মূৰ দাঙি থিয় হৈছে। হামাছৰ আক্ৰমণ আৰম্ভ হৈছে ইজৰাইলত। ইজৰাইলৰ বহু সেনাই ইতিমধ্যে প্ৰাণ হেৰুৱাইছে। ইজৰাইলত 7 অক্টোবৰত যি আক্ৰমণ সংঘটিত কৰি 1400 লোকক হত্যা কৰিছিল, স্থলপথ, নদীপথ, বায়ুপথ সকলোৰে সকলো সীমাইদি প্ৰৱেশ কৰিছিল ইজৰাইলত, ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি যি নৰহত্যা চলাইছিল, নৃশংস বৰ্বৰ আক্ৰমণ চলাইছিল হামাছে, সেই আক্ৰমণৰ পুনৰাবৃত্তি হ'ব বুলি বাৰে বাৰে সকিয়াই আহিছে হামাছে। লগতে আমি পুনৰ জনাইছোঁ যি পদাতিক বাহিনী, বিশাল বাহিনীয়ে স্থলপথেৰেও আক্ৰমণ অব্যাহত ৰাখিছে। গাজা ষ্ট্ৰীপত হামাছৰ ঘাটিসমূহ উৎখাত কৰাৰ বাবে অভিযান অব্যাহত ৰাখিছে আৰু এই অভিযানত বিশেষ এটা ইজৰাইল সফল হ'ব পৰা নাই বুলি দাবী কৰিছে হামাছে। সমুচিত প্ৰত্যুত্তৰ এতিয়া ইজৰাইলৰ সেনাবাহিনীক দিবলৈ সাজু হৈছে হামাছ। গতিকে এই যুদ্ধ আৰু অধিক দীঘলীয়া হ'ব, এই সংঘাতে পুনৰ অস্থিৰ কৰি তুলিব সমগ্ৰ মধ্য প্ৰাচ্য, আৰু তাৰ মাজতে আমেৰিকাৰ স্থিতিক লৈ এতিয়া সৰ্বত্ৰে এই মুহূৰ্তত চৰ্চা চলি আছে। কাৰণ আমেৰিকাত শেহতীয়াকৈ মুছলিম নেতাসকলৰ সৈতে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে যি বৈঠকত মিলিত হৈছিল সেই বৈঠকত মুছলমানসকলে স্পষ্ট কৰি দিছে যদিহে যুদ্ধ বিৰতি সিদ্ধান্ত গ্ৰহণ নকৰে ইজৰাইলে বা সৈমান কৰিব নোৱাৰে আমেৰিকাই ইজৰাইলক, তেতিয়াহ'লে আগন্তুক ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনক ডেম'ক্ৰেটিক পাৰ্টীক মুছলমান লোকে, আমেৰিকাৰ মুছলমানে ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে ক্ৰমাৎ জটিল হৈ গৈ আছে এই যুদ্ধ পৰিস্থিতি।